হেল্ল' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে ডাৰ্ক নেকৰ কাৰণ, লক্ষণ আৰু চিকিৎসাৰ কথা আলোচনা কৰিম। বন্ধুসকল, এই গলত কলা পৰা এইটো এটা ডাঙৰ সমস্যা। এইটো কি কাৰণত হয়, আপোনালোকে কি ঔষধ লগাব লাগিব, কি ঔষধ লগালে এই গলৰ দাগবিলাক নোহোৱা হৈ যাব, আপোনাৰ গলটো সম্পূৰ্ণ বগা হৈ যাব, এই ঔষধবিলাকৰ নাম ক'ম আৰু লগতে কি কাৰণত এই সমস্যাবিলাক হয়, সেই সকলোবিলাক কথা আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। ফ্ৰেণ্ডছ, এই বহুতৰ কাৰণে এইটো এটা ডাঙৰ সমস্যাত পৰে। বিশেষকৈ কিছুমান মহিলা বা পুৰুষৰ মুখখন ঠিকেই থাকে, মুখখন বগা হওক বা কালাৰটো ঠিকেই থাকে, কিন্তু তেওঁৰ গলটো সম্পূৰ্ণ ক'লা থাকে বা ক'লা দাগ থাকে। আপোনালোকে ইয়াতে যেনেকৈ দেখিছে ক'লা দাগ পৰি যায়, আৰু যাৰ কাৰণে পুৰুষ বা মহিলাগৰাকীয়ে লাজত পৰে। বিশেষকৈ মহিলাগৰাকীয়ে যেতিয়া ফেশ্বনেবল ব্লাউজ পিন্ধে তেতিয়া তেওঁৰ সমস্যা হয়, আৰু লগতে পুৰুষৰ ক্ষেত্ৰত খোলা টি চাৰ্ট যেতিয়া তেওঁলোকে পিন্ধে সেই ক্ষেত্ৰত তেওঁলোকৰ অসুবিধা হয়, কাৰণ এই গলটো সম্পূৰ্ণ দেখা হৈ যায়, যাৰ কাৰণে তেওঁলোকে নিজকে হীনমন্যতাত ভুগিব লগা হয়, অৰ্থাৎ ইনফেৰিয়ৰিটিত সমস্যাত ভুগিব লগা হয়। এই ক্ষেত্ৰত ফ্ৰেণ্ডছ, আমি জানিব লগা কথা এইটোৱে যে বহুতে এইবিলাক মল বুলি ভাবে, মল জমা হোৱা বুলি ভাবি তেওঁলোকে খুব বেছিকৈ ঘঁহি এইটো চাবোন পানী লগাই ঘঁহি দিয়ে যাতে এই মলবিলাক ওলাই যাওক। কিন্তু বন্ধুসকল, এইটো মল নহয়, কিন্তু এইটো ছালৰ এক প্ৰকাৰৰ বেমাৰ, আৰু আমি যদি বেছিকৈ ঘঁহি দিওঁ এই বেমাৰটো কিন্তু খুব বেছিকৈহে হ'ব। এই বেমাৰটো সাধাৰণতে মেডিকেল কজ আৰু ফিজিকেল কজ, এই দুটা কাৰণত হয়, মেডিকেল কজ আৰু ফিজিকেল কজ। আমি এই গোটেইকেইটা কাৰণৰ কথা ক'ম আৰু লগতে গোটেইকেইটা কাৰণৰ চিকিৎসাৰ কথা ক'ম। বন্ধুসকল, আমি কাৰণকেইটা জানিব লাগিব। কাৰণকেইটা যদি আমি নাজানো তেনেহ'লে ইয়াৰ ঔষধকেইটাৰ নাম ক'লে আপোনালোকে এই ঔষধকেইটা লগালে বগা হৈ যাব, কিন্তু কাৰণকেইটা নাজানিলে সেই কাৰণকেইটাৰ পৰা আপোনালোকৰ আকৌ এই ক'লা পৰি যাব। গতিকে যেতিয়া আমি কাৰণকেইটা জানিম তেতিয়া আপোনালোকে কাৰণকেইটাৰ পৰা আঁতৰি থাকিলে আৰু লগতে ঔষধবিলাক লগালে আপোনাৰ গলটো সম্পূৰ্ণ বগা হৈ যাব আৰু চাফা হৈ যাব। চ' বন্ধুসকল, আহক আমি ইয়াৰ কাৰণবিলাকৰ কথা আলোচনা কৰোঁ। বন্ধুসকল, ইয়াৰ কাৰণ প্ৰথম হ'ল মেডিকেল কজ আৰু 2 নম্বৰ হ'ল ফিজিকেল কজ। মেডিকেল কজ বুলি কোৱাৰ লগে লগে বন্ধুসকল, একান্থোচিছ নিগ্ৰিকেন্স বুলি এটা স্কিনৰ বেমাৰ আছে, যিটো বেমাৰ সাধাৰণতে যিবিলাক মানুহ খুব শকত হয় বা ডায়েবেটিছ থাকে বা লগতে যিবিলাক মানুহৰ ব্লাড প্ৰেছাৰৰ সমস্যা থাকে বা PCOS বা হাইপোথাইৰয়ডিজমৰ সমস্যা থাকে, সেই ক্ষেত্ৰত তেওঁলোকৰ গলত এই সমস্যাটো হয়। আৰু এই ক্ষেত্ৰত আপোনালোকে জানিব লগা কথা এইটোৱেই যে গলৰ যিখিনি ঠাইত তেওঁলোকৰ ক'লা হয় সেইখিনি খুব ডাঠ হৈ যায়, আৰু লগতে তেওঁতে ক'লা দাগ পৰি যায়, ডাঠ হৈ যায় বা মোটা হৈ যায়, আৰু লগতে ক'লা দাগ পৰি যায়, আৰু লগতে এনেকুৱা আঁচ আপোনালোকে দেখা পাব, আঁচ আছে আৰু লগতে মোটা হৈ যাব। এইটো হ'ল একান্থোচিছ নিগ্ৰিকেন্স। আৰু সাধাৰণতে এনেকুৱা ধৰণৰ সমস্যা জেনেটিকো দেখা যায়। কিছুমান মানুহৰ যদি মাক দেউতাকৰ থাকে, ল'ৰা ছোৱালীৰো এই ক্ষেত্ৰত তেনেকুৱা হোৱা দেখা যায়। গতিকে বন্ধুসকল, সেই ক্ষেত্ৰত আমি কি কৰিব লাগিব, যদি আমি উপযুক্ত চিকিৎসা লওঁ সেই সমস্যাৰ পৰা আঁতৰত আহিব পৰা আপোনালোকৰ গলটো সম্পূৰ্ণ ধুনীয়া আৰু চাফা হৈ যাব, বগা হৈ যাব আৰু আগৰ দৰে হৈ যাব। 2 নম্বৰ কাৰণটো বন্ধুসকল ফিজিকেল কজ বুলি কোৱাৰ লগে লগে প্ৰথম হ'ল ছানটেন, অৰ্থাৎ সূৰ্যৰ পোহৰত যিটো আমি বাৰ্ণ হোৱা বুলি কওঁ, ছানবাৰ্ণ হোৱা বুলি কওঁ। সাধাৰণতে যিবিলাক মানুহে খুব বেছিকৈ বাইক চলায়, স্কুটাৰ চলায় বা স্কুটি চলায়, সেই ক্ষেত্ৰত তেওঁলোকৰ কি হয়, বিভিন্ন ধৰণে তেওঁলোকৰ সেই ঠাইখিনিত সূৰ্যৰ পোহৰ পৰে, আৰু যাৰ কাৰণে তেওঁলোকৰ সেই ঠাইবিলাক বাৰ্ণ হৈ যায় আৰু এই ক'লা দাগ পৰি যায়। আৰু অন্য এটা কাৰণ হ'ল চেইন। সাধাৰণতে মহিলা বা পুৰুষ উভয়ে যেতিয়া তেওঁলোকে গলত চেইন পিন্ধে বা ৰাতি শুই থাকোঁতেও পিন্ধে, সেই ক্ষেত্ৰত কি হয়, সেই চেইনডাল ঘঁহুনি খাই সেই ঠাইখিনি ডাঠ হৈ যায় আৰু ক'লা দাগ পৰি যায়। অন্য এটা কাৰণ হ'ল টেলকাম পাউডাৰ। বহুত এনেকুৱা মানুহ আছে যিয়ে খুব বেছিকৈ টেলকাম পাউডাৰ ব্যৱহাৰ কৰে, গলত খুব বেছিকৈ দি থাকে, আৰু সেই ক্ষেত্ৰতো এই ডাৰ্ক নেকৰ সমস্যাটো আহি যাব পাৰে। আৰু অন্য হ'ল ডিঅ'ডৰেণ্ট বা চেণ্ট। কিছুমান মানুহে খুব বেছিকৈ ডিঅ'ডৰেণ্ট বা চেণ্ট ডাইৰেক্টলি গলত এপ্লাই কৰি দিয়ে, ডাইৰেক্টলি তেওঁলোকে স্প্ৰে কৰি দিয়ে, যাৰ কাৰণে এই ডাৰ্ক নেকৰ সমস্যাটো আমাৰ আহি যাব পাৰে। আৰু অন্য কাৰণ হ'ল ষ্টেৰইড থকা ক্ৰীম। বহুত এনেকুৱা পুৰুষ আছে বা মহিলা আছে যিয়ে ষ্টেৰইড থকা ক্ৰীম লগায়, যাৰ কাৰণে কিন্তু এই ডাৰ্ক নেকৰ সমস্যাটো আহি যাব পাৰে। বা যিবিলাক পুৰুষ বা মহিলাই হেয়াৰ কালাৰ কৰিবলৈ এমনিয়াযুক্ত তেওঁলোকে এই কেমিকেলবিলাক ব্যৱহাৰ কৰে, সেই কেমিকেলবিলাক আহি পেলাই সেই গলটো খুব ইৰিটেট কৰে আৰু পিছত ক'লা দাগ পৰি যায়। চ' বন্ধুসকল, এই হেয়াৰ ডাইৰ ক্ষেত্ৰত আপোনালোকে যদি চুলি আপোনালোকে কালাৰ কৰিব খোজে, নেচাৰেল হেয়াৰ ডাই যদি আপোনালোকে লগাব পাৰে, তেনেহ'লে আপোনালোকৰ কোনো সমস্যা নহয়। চ' বন্ধুসকল, এইবাৰ আমি ইয়াৰ চিকিৎসাৰ কথা আলোচনা কৰিম। প্ৰথম হ'ল মেডিকেল কজ। বন্ধুসকল, এই ক্ষেত্ৰত আপোনালোকে কিন্তু কনফিউজন নহ'ব। একান্থোচিছ নিগ্ৰিকেন্সৰ ক্ষেত্ৰত ক'লা দাগটো পৰিবৰ লগতে মোটা হৈ যায়, গলৰ সেই ঠাইবিলাক খুব মোটা হৈ যায় বা ডাঠ হৈ যায়। কিন্তু ফিজিকেল কজৰ ভিতৰত এই যিবিলাক মই ছানবাৰ্ণ বা চেইন পিন্ধাৰ কথা ক'লোঁ, দাগটো পৰিবই, কিন্তু পাতল হয়, ডাঠ নহয়। প্ৰথমতে আমি এই মেডিকেল কজ একান্থোচিছ নিগ্ৰিকেন্সৰ চিকিৎসাৰ কথা আলোচনা কৰিম। এই একান্থোচিছ নিগ্ৰিকেন্সৰ ক্ষেত্ৰত আপোনালোকে প্ৰথমতে কৰিব লগা হ'ল এইটোৱেই যে যদি আপোনালোকৰ ৱেইট বেছি আছে, খুব বেছি আপোনালোকৰ শকত, তেনেহ'লে ডায়েটিং আৰু এক্সাৰচাইজৰ জৰিয়তে আপোনালোকৰ ওজন কমাব লাগিব আৰু লগতে আপোনালোকৰ ফেট কমাব লাগিব। আৰু তাৰপিছত যদি ডায়েবেটিছৰ সমস্যা আছে বা ব্লাড প্ৰেছাৰৰ সমস্যা আছে বা থাইৰয়ডৰ সমস্যা আছে, ইয়াৰ উপযুক্ত চিকিৎসা কৰিব লাগিব। আৰু লগতে আপোনালোকে কিছুমান ঔষধ লগাব লাগিব। প্ৰথম ঔষধ হ'ল বন্ধুসকল, প্ৰতিদিন ৰাতিপুৱা আপোনালোকে বেনজইল পেৰক্সাইড 4% ৱাছ
বা Saslic DS 2% ৱাছ এইকেইটা প্ৰতিদিন ৰাতিপুৱা তাৰ যিকোনো এটা আপোনালোকে প্ৰতিদিন ৰাতিপুৱা আপোনালোকৰ গলৰ সেই ঠাইখিনিতে ভালকৈ ধুই ল'ব লাগিব এই Benzoyl Peroxide 4% ৱাছ বা Saslic DS 2% ৱাছ গলৰ গোটেইখিনি ঠাই ভালদৰে লগাই পেলাই ধুই পেলাব লাগিব ধুই পেলাই আপোনালোকে কোকোনাট অইল প্লাছ ভিটামিন ই অইল কোকোনাট অইলৰ লগত ভিটামিন ই অইল লগাই পেলাই আপোনালোকে লগাব কোকোনাট অইলটো আপোনালোকে য'তে ত'তে পাব কিন্তু ভিটামিন ই অইল যদি আপোনালোকে নাপায় তেনেহ'লে ভিটামিন ই কেপচুল কিনিব পায় যিকোনো ফাৰ্মাচীত আপোনালোকে পাব ভিটামিন ই কেপচুল আপোনালোকে ভাঙি দিব নাৰিকলৰ তেলৰ লগত দি পেলাই ভালদৰে আপোনালোকে গলত লগাব তাৰপিছত আপোনালোকে প্ৰতিদিন ৰাতি এইটো হ'ল 1 নম্বৰ হ'ল প্ৰতিদিন ৰাতিপুৱা আপোনালোকে এইটো কৰিব আৰু 2 নম্বৰ হ'ল প্ৰতিদিন ৰাতি আপোনালোকে Retino A ক্ৰীম 0.25% বা 0.5% ক্ৰীম আৰু 2 নম্বৰ হ'ল এডেপ্লিন 0.1% ক্ৰীম বা 3 নম্বৰ হ'ল Tazarotene জেল 0.05% ইয়াৰ যিকোনো এটা যিটো আপোনালোকক সুইট কৰে ৰাতি সেই ঠাইবিলাকত আপোনালোকে ভালদৰে লগাব আৰু লগতে ৰাতিপুৱা আকৌ এনেকৈ আপোনালোকে এই বস্তুটোৰে ভালদৰে ধুই পেলাব এই ক্ষেত্ৰত আপোনালোকে যে দুটা পাৱাৰ দেখিছে প্ৰথমতে আপোনালোকে কম পাৱাৰৰ পৰা আৰম্ভ কৰিব আৰু এই তিনিটাৰ যিটো আপোনালোকক সুইট কৰে সেইটো আপোনালোকে লগাব কিছুমানক হয়তো কোনোবাটোৱে কাম নিদিব পাৰে বা কাৰোবাৰ ক্ষেত্ৰত হয়তো ইৰিটেশ্যন বা খুজুতি এনেকুৱা সমস্যা থাকিব পাৰে সেই ক্ষেত্ৰত আপোনালোকে যিটো আপোনালোকক সুইট কৰিব সেইটো আপোনালোকে লগাব 0.25%ৰ পৰা 0.5% প্ৰথমতে আপোনালোকে কম পাৱাৰৰ পৰা ইউজ কৰিব আৰু আপোনালোকে ভাল ৰিজাল্ট পাবলৈ 3 মাহ গোটেই কমেও 3 মাহ আপোনালোকে ইউজ কৰিব আৰু ইয়াৰ পিছত বন্ধুসকল যিটো 2 নম্বৰ কাৰণ আছিল ফিজিকেল কজ সেইটো হ'ল যদি আপোনালোকৰ জাষ্ট কলা দাগ পৰিছে ডাৰ্ক নেক হৈছে কিন্তু টান হোৱা নাই তেনেহ'লে আপোনালোকে টাৰ্মেৰিক পাউডাৰ প্লাছ কাৰ্ড অৰ্থাৎ হালধিৰ গুড়া লগতে দৈৰ লগত ভালদৰে মিক্স কৰি গলত ভালকৈ আপোনালোকে লগাব গোটেই কমেও আধা ঘণ্টা আপোনালোকে থাকিব তাৰপিছত ভাল চাফা পানীৰে আপোনালোকে গলটো ভালদৰে ধুই দিব তাৰপিছত আপোনালোকে কোকোনাট অইল প্লাছ ভিটামিন ই অইল দুটা ভালদৰে মিক্স কৰি আপোনালোকৰ গলত ভালদৰে লগাব আৰু যেতিয়া আপোনালোকে ৰ'দত যায় অৰ্থাৎ বাহিৰত যাব তেতিয়া সানস্ক্ৰীন লোশন ভালকৈ আপোনালোকে লগাব আৰু সানস্ক্ৰীন লোশন লগোৱাৰ ক্ষেত্ৰত আপোনালোকে মনত ৰাখিব প্ৰতি 3 ঘণ্টাৰ মূৰে মূৰে আপোনালোকে লগাই থাকিব তেতিয়াহে কিন্তু আপোনালোকক কাম দিব ইয়াৰ পিছত আপোনালোকে মই ইয়াতে দিয়া ধৰণে ক্লিয়াৰ্ছ ক্ৰীম ডক্টৰ ৰেড্ডিছৰ VC15 ভিটামিন চি চিৰাম চিপ্লা কোম্পানীৰ কোজিগ্লো ক্ৰীম এলকেম কোম্পানীৰ আৰু ডেমেলন ক্ৰীম গ্লেনমাৰ্কৰ আপোনালোকে যিকোনো এটা যিটো আপোনালোকক সুইট কৰে বা যিটো আপোনালোকে ভাল পায় এই ক্ৰীমটো প্ৰতিদিন ৰাতি আপোনালোকে মুখৰ পৰা আৰম্ভ কৰি গলত গোটেই ঠাইত ভালদৰে লগাব আৰু ৰাতিপুৱা আপোনালোকে জেণ্টল ফেচ ৱাছাৰে ভালদৰে ধুই দিব আৰু এই ক্ৰীমবিলাক লগতে আপোনালোকে মনত ৰাখিব যাতে খুব পাতলকৈ আপোনালোকে লগাই দিয়ে কম পৰিমাণে লগাই দিয়ে কাৰণ বেছিকৈ লগালে কিছুমানৰ ইৰিটেশ্যনৰ সমস্যা হ'ব পাৰে সো আপোনালোকে পাতলকৈ লগাই দিব ৰাতিপুৱা আপোনালোকে ভাল ফেচ ৱাছাৰে আপোনালোকে ভালকৈ ধুই দিব আৰু লগতে ভাল ময়শ্চাৰাইজাৰ আপোনালোকে লগাব আৰু আপোনালোকে এই দাগবিলাক সম্পূৰ্ণ নাইকিয়া হোৱাৰ পিছত কোকোনাট অইল বা অলিভ অইলৰ লগত ভিটামিন ই অইল আপোনালোকে লগাই দি পেলাই প্ৰতিদিন আপোনালোকে মাছাজ কৰিব গোটেই গল বা মুখত আপোনালোকে মাছাজ কৰিব যাতে আপোনালোকৰ দ্বিতীয়বাৰ এই দাগবিলাক নপৰে সো বন্ধুসকল এই ক্ষেত্ৰত মই গোটেইখিনি কথা ক'লো আপোনালোকে কি ক্ৰীম লগাব লাগিব কি কৰিব লাগিব বা কি কৰিব নালাগে এই গোটেইখিনি আপোনালোকক ক'লো সো বন্ধুসকল আজিৰ এই ভিডিঅ'টো আজিৰ এই ইনফৰমেশ্যনখিনি আপোনালোকে যিমান পাৰে আপোনালোকৰ বন্ধু বান্ধৱীৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাখিনি গম পায় ধন্যবাদ